পৰিত্ৰাণ বিচাৰি নেদেখাজনৰ চৰণত প্ৰাৰ্থনা। নেদেখাজনৰ চৰণত আঁঠুললে এটা অঞ্চলৰ ৰাইজে। বৰলৈটৰ পাৰত আয়োজন কৰিলে নাম প্ৰসংগ। টিয়কৰ শগুনপৰাত খহনীয়াৰ পৰা পৰিত্ৰাণ বিচাৰি বৰলৈটৰ পাৰত নাম প্ৰসংগ দুৰ্ভগীয়া জনতাৰ। সৰুৰে পৰা দেখি আহিছোঁ গৰা খহনীয়াৰ একো প্ৰতিৰোধ কৰা নাই চৰকাৰে, আৰু এনেকৈ চলি আছে ভগৱানৰ ওপৰত বিশ্বাস কৰি। আমি সকলোৱে বিশ্বাস কৰিয়ে পতা হৈছে এইটো, আৰু আগলৈ এনেকৈ বিশ্বাস কৰি যাম, আৰু চৰকাৰে যাতে আমাক চায় আৰু এনেকৈ আমি পাতি যাম ভগৱানক বিশ্বাস কৰি। যোৰহাট জিলাৰ পূব প্ৰান্তৰ ওপৰ শগুনপাৰাৰ সমগ্ৰ অঞ্চলটোতে বৰলৈটৰ খহনীয়াই দীৰ্ঘদিনে ভয়াৱহ ৰূপ ধাৰণ কৰি আহিছে। বৰলৈটৰ বুকুত ঘৰ বাৰী সপি দি ঠিকনাবিহীন হৈছে বহু পৰিয়াল। কিন্তু ৰজাঘৰীয়াক বাৰম্বাৰ কাকতি মিনতি কৰিও সমাধান নাপালে অঞ্চলটোৰ ৰাইজে, যাৰ পৰিণতিত আজিৰ প্ৰযুক্তিৰ যুগতো 50 বছৰৰ পূৰ্বৰ দৰেই অঞ্চলটোৰ ৰাইজৰ কাৰণে নেদেখাজনেই শেষ ভৰসা। খহনীয়াৰ পৰা গাঁওবাসীক পৰিত্ৰাণ দিবৰ বাবে এনেদৰে বৰলৈটৰ কাষত নাম প্ৰসংগ পাতি প্ৰতি বছৰেই শৰণাপন্ন হৈছে নেদেখাজনৰ। যি 52তম গৰা কীৰ্তন আমি ব্ৰহ্মপুত্ৰৰ ওপৰত আশা কৰি, আমি ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্ভৰ কৰি আমি যি পাতি আহিছোঁ, আজিও তেনেকৈ পাতি আহিছোঁ। বৰ্তমান বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যুগত পৃথিৱীখনে ষ্টেপ বাই ষ্টেপ শিকৰ পাই গ'লগৈ, তথাপিতো আমাৰ এই ব্ৰহ্মপুত্ৰৰ যিটো আগৰ 50 বছৰৰ আগৰ নীতি নিয়ম, এইটো আমি পালন কৰি আছোঁ। মিচিং অধ্যুষিত অঞ্চলটোৰ এই দীৰ্ঘদিনীয়া সমস্যাটো এটা সোণৰ কণি পৰা হাঁহৰ দৰে হৈ পৰিছে একাংশ জনপ্ৰতিনিধিৰ বাবে। ৰাজ্যৰ ব্যাগুম জলসম্পদ বিভাগৰ একাংশ বিষয়ববীয়াৰ লগতে মিচিং অট'নমাছ কাউন্সিলৰ একাংশ বৰমূৰীয়াই আঁচনিৰ ধন লুণ্ঠন কৰি অহাৰ অভিযোগ ৰাইজৰ। বৰঞ্চ ইয়াৰ পৰা বিভিন্ন ধৰণৰ আমি দাবী দাবাজ কৰোঁ চৰকাৰক, বিভিন্ন ধৰণৰ স্মাৰক পত্ৰ কৰোঁ, তথাপিতো চৰকাৰে ইয়াত গুৰুত্ব নিদিয়ে। এইহে আমি চৰকাৰৰ ওপৰত গুৰুত্ব প্ৰদান নকৰি আমি এক ভৰসা হিচাপে ভগৱানৰ ওচৰত আমি গুৰুত্ব প্ৰদান কৰোঁ, যাতে ভগৱানে এই অঞ্চলৰ মানুহক দয়া দৃষ্টিৰে চায়। এতিয়া প্ৰশ্ন হয়, কেতিয়া সমাধান হ'ব টিয়ক সমষ্টিৰ এইসকল দুৰ্ভগীয়া জনতাৰ দীৰ্ঘদিনীয়া গৰাখহনীয়া সমস্যা? নে নেদেখাজনকেই ভৰসা কৰি আশ্বাসৰ বাণী বুকুত লৈ জীয়াই থাকিব লাগিব এইসকল ভূমিপুত্ৰ? টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।